বজাৰ বজাৰ বজাৰ, এয়া দেখিছেনে বজাৰ, পুৰা কিহৰ বজাৰ। হাই গাইজ, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। কি খবৰ? সকলোৱে ভালে চাগে আশা কৰোঁ, সকলোৱে ভালে আছে, আৰু যাৰ যাৰ ভাল নাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ সকলোৱে যাতে ভালে থাকে, সুস্থ থাকে। বৰ্তমান ময়ো ভালে আছোঁ। আজি মই কিহৰ ওপৰত ভিডিঅ'টো বনাইছোঁ আপোনালোকে হয়তো থাম্বনেইলটো দেখি গম পাইছেই কিহৰ ওপৰত ভিডিঅ'টো। আজিৰ পৰা বেবী শ্বপিং কৰা হৈছে, তাকে আপোনালোকক দেখুৱাবলৈ লৈছোঁ। মোৰ এতিয়া হস্পিটেল বেগ পেকিং কৰা হৈ গৈছে অলৰেডি, আৰু বেছি দিন নাই, সোনকালে টাইম পাইছেহি। আৰু কি কিনো মই বস্তু লৈছোঁ আপোনালোককো অলপ দেখুৱাওঁ, চাই যাওক ভিডিঅ'টো শেষলৈকে। এয়া লৈছোঁ মই টিকলি টিকলি চোলা, এয়া কিমান ধুনীয়া ধুনীয়া কিউট কিউট, চাওকচোন এনেকুৱা ৰছী লগা, ফলা ৰছী লগা, খুব কোমল কাপোৰৰ লৈছোঁ, ইমান ধুনীয়া লাগিছে চাওকচোন। এইবিলাক সব ডেটল পানী দি মই ধুই লৈছোঁ ধুনীয়াকৈ। এনেকুৱা ৰছী লগা মই ইয়াতে দুযোৰ দুযোৰকৈ ভৰাই থৈছোঁ, চাৰিযোৰ লৈছোঁ, চৰি চাৰিযোৰ নহয় ছযোৰ লৈছোঁ ৰছী লগা, একে একে কালাৰ, ছযোৰ দুযোৰ দুযোৰকৈ আছে। আৰু লৈছোঁ এইপিনে এয়া এটা ঠিক লোচোলা, আগপিনে ফলা বুটাম লগা, ৰছী লগা নহয়, খুব ধুনীয়া কোমল কাপোৰ, এয়া দেখিছেনে এনেকুৱা লৈছোঁ আঠযোৰ লৈছোঁ। আৰু এইপিনে পেন, এইখিনি পেনখিনি কিন্তু মই হস্পিটেল নিনো, কিন্তু পেন এতিয়া পিন্ধাব নোৱাৰিম যিহেতু, সেইটো কাৰণে নি লাভ নাই, সেইকাৰণে মই ভাবোঁ নিয়াটো লাভ নহ'ব, সেইটো কাৰণে নিনো। আৰু এইপিনে লৈছোঁ খুব ধুনীয়া কোমল কাপোৰৰ পাঁচ মিটা কাটি লৈছোঁ এনেকৈ, তিনিটা কালাৰ সেনেকুৱা পাঁচ মিটাৰ লৈছোঁ। এইবিলাক সব ডেটল দি মই ধুই লৈছোঁ। পুনৰ এইপিনে ধুতি কাপোৰ লৈছোঁ, ধুনীয়া এখন ধুতি কাপোৰ কিনি আনি এনেকুৱা এক ডজন কৰিলোঁ মই সৰু সৰুকৈ কাটি, ধুই মেলি এয়া কাটি লৈছোঁ কটন ধুতি এখন, বাৰ পিচ কৰিলোঁ এয়া এনেকুৱা এইটো চাইজত। পুনৰ এয়া লৈছোঁ গামোচা দুখন, মাৰ্কাৰী লৈছোঁ, যিহেতু পেন পিন্ধাব পৰা নাযায় ইমান সৰুতে, সেইটো কাৰণে নেপকিন লৈছোঁ এয়া মই বিছ পিচ লৈছোঁ, তিনিটা কালাৰ বিছ পিচ আছে এয়া তিনিটা কালাৰ, সেইটো পিন্ধাবলৈ সুবিধা হ'ব, খুব কোমল কাপোৰ হয় এয়া। এনেকৈ পিন্ধাই ৰাখিলে হ'ব, এয়া দুখ নাপাব তেতিয়া। এয়া লৈছোঁ মই বিছ পিচ, এইখিনি এইখিনি কাৰ্টুনতে ৰাখিম মই। আৰু এয়া লৈছোঁ ৱাইপছৰ পেকেট এটা, পুনৰ এয়া খুব কোমল কাপোৰৰ টাৱেল লৈছোঁ, এইপিনে ধুনীয়া পিংক কালাৰ এনেকুৱা চাৰি পিচ লৈছোঁ,
কাৱল চাই পিস লৈছে এনেকুৱা আৰু এই কিটা হৈছে এটো হস্পিটেল বেগত নাযাব ঘৰত লাগিব এটা ড্রাই সিট হয় ঘৰৰ বিছনাত পাৰিব লাগিব এটো কানে কিটা লৈ ৰাখিছো সব ধুই মেলি আগতে ক্লিয়াৰ কৰি ৰাখিছো এবিলাক দুটা কালাৰ ড্রাই সিট দুটা কালাৰ পুনৰ এপিনে বেবী কসমেটিক লৈছো বডি লোচন ক্রিম পাউডার তেল শ্যাম্পু সাবুন বডি অয়েল এইবিলাক সব লৈছো টিকলি এটা কাজল লৈ লৈছো যি যি মনত পৰিছে লৈ লৈছো আৰু সেইপিনে আপোনাৰ ব্ৰাছ লৈছো নিজৰ কাৰণে পুনৰ এয়া মোৰ কাৰণে নাইটি লৈছো ধুই মেলি সব ৰেডি কৰি ৰাখিছো পেকিং কৰিলে হ'ব এতিয়া চাৰিটা লৈছো আৰু কি আছে ইমানেই আছে বস্তু আৰু যি যি মনত পৰিছে লৈ আছো হয়তো ৰৈ যাব পাৰে আপোনালোকে যদি জানে প্লিজ কমেণ্ট কৰি জনাব কি কি ল'ব লাগে মোৰতো ইমান অভিজ্ঞতা নাই বাৰু সেয়া সেইখিনিয়ে লৈছো আৰু যিহেতু গৰম দিন পাইছেহি বুলি মই হেৰি নললোঁ গৰম কাপোৰ লোৱা নাছিলোঁ কিন্তু এতিয়া এইকেইদিন ডাৱৰীয়া হৈছে পুনৰ ল'লোঁ গৰম ছয়টা চাৰিটা লৈছোঁ গৰম কাপোৰ চাৰিটা লৈছোঁ এইকেইটা ধুই ৰাখিছোঁ আৰু মোজা লৈছোঁ টুপি লৈছোঁ এনেকৈ 14 ড্ৰেছ হৈছে মুঠতে চোলা এয়া মোৰ আজি হস্পিটেল বেগ আৰু যিসকলে মা হয় তেখেতলোকে জানে কি কি লাগিব প্লিজ কমেণ্ট কৰি জনাব দেই এইখিনি এতিয়া মই ভৰাই লওঁ ধুনীয়াকৈ আগতীয়াকৈ এইবিলাক সব ৰেডি কৰি ৰখাটো ভাল কাৰণ সময়মতে এইবিলাক দিবলৈ হ'লে বহুত দৌৰাদৌৰি হয় আৰু ধুবলৈও নহয়গৈ সেয়া 14 পিচ চোলা হৈছে নোধোৱাকৈ পিন্ধাব নালাগে আচলতে সেইটো কাৰণে আগতে ধুই লোৱা হয় আৰু টাৱেল সকলোবিলাক বেগত পেকিং কৰি লৈছোঁ আৰু ইমানে লৈছোঁ হয়তো পিছত আৰু দৰকাৰ হ'ব পাৰে প্ৰথমতে ইমানখিনিয়ে লৈ লৈছোঁ নেপকিনখিনি এনেকৈ মই বাক্সাতে লৈ ল'ম যাতে খেলি মেলি নহয় পটক পটক উলিয়াব পাৰোঁ ৱাইপছৰ পেকেট এটাই লৈছোঁ গামোচা এয়া এইখিনিও ভৰাই লৈছোঁ দৰকাৰ নহ'ব পাৰে তথাপিতো ভৰাই লৈছোঁ এতিয়া পিছততো লাগিব বাৰু এইটো টিকলি কাজল এডাল ব্ৰাছ লাগিব মোক নাইটি লৈছোঁ আজিৰ পৰা পেকিং হৈ গ'ল ইমানেই আছিলে মোৰ আজি বেগ পেকিং হস্পিটেল বেগ পেকিং আৰু এইবিলাক বস্তু মই কিনা নাই হ'বলগীয়া দেউতাকে সব কিনি আনি ৰাখিছে মই কিন্তু ধুই মেলি চাফা কৰি ৰেডি ৰাখিছোঁ আৰু এয়া ইমানখিনি আজি বেগ পেকিং ঠিক আছে ভিডিঅ'টো ইমানতে শেষ কৰোঁ পুনৰ নতুন এটা ভিডিঅ' লগ পাম তেতিয়ালৈ বাই বাই